viewers, aji habiso moi pintha kapur bor dress bor kismane comment kore koy bhal lage ekane habiso aji moi pintha kapur bor kor pura lao etu nishchay janam ane moi kapur bor Meesho pura lao ra apnaloke sabo Meesho price bahut kom quality bhal apnaloke kapur choose koribo bhal bhal I am going to make a little bit of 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 a Meesho kapur bor khub thuniya aru muk pindhira sabai bhal lage boli koy ei karone Meesho kapure lolo jamburo mile price aru quality mili jay kom price ote bhal quality kapur pua jay kotike Meesho pai lolo aru ajikeli to bahut besto thaka jay hokole besto thake ajikeli সকলোৱে কামৰ কাৰণে খৰুৱা কামৰ কাৰণে বাহিৰৰ কামৰ কাৰণে সকলোৱে ব্যস্ত থাকে গতিকে ব্যস্ত জীৱন এটা গতিকে সদায় বজাৰত জড়িত গৈ থকাটো সহজ নহয় ব্যস্ত জীৱন এটা যেতিয়া এটা ঘৰৰ কামৰ পৰা বাহিৰৰ কামৰ পৰা দুয়োফালে কাম থাকে গতিকে বজাৰত গৈ থকাটো সদায় সময় নিমিলে গতিকে Meesho পৰা অনলাইন শ্বপিং কৰিলে এটা ভাল হয় সময়টো বাছি যায় আৰু কাপোৰবোৰ ভাল আহি যায় আৰু কিন্তু সিলেক্ট কৰো সময়তে সাইজ সাইফিনে সিলেক্ট কৰিব লাগে সদায় কাৰণ যিটো সাইজ দিয়া যায় হিটো সাইজে আহে আৰু আপোনাৰ ডিসকাউণ্টো থাকে যেতিয়া ডিসকাউণ্ট থাকে তেতিয়া অৰ্ডাৰ দিব লাগে তেতিয়া প্ৰাইচবোৰ কমি যায় গতিকে মই কেতিয়াবা ডিসকাউণ্ট থাকিলে অৰ্ডাৰ দিওঁ বহুত কেইটা দিছোঁ ডিসকাউণ্ট হ'বতে অৰ্ডাৰ তেতিয়া ডিসকাউণ্ট থাকিলে অৰ্ডাৰ দিলে দামবোৰ কমি যায় আপোনালোকে ডিসকাউণ্ট থাকিলে অৰ্ডাৰ দিব যেতিয়া টিভিত দেখায় টিভিৰ এড দেখায় Meesho ডিসকাউণ্ট থাকে কিবা তেতিয়া আপোনালোকে অৰ্ডাৰ দিব তেতিয়া কমতে পাব অলপ এনেই নৰ্মেল দামটো অলপ বেছি থাকে কিন্তু ডিসকাউণ্ট দিলে আপোনাৰ দামটো কমি যায় সেইকাৰণে ল'বলৈ ভাল মই বহুত কেইটাই তেনেকৈ লৈছোঁ আপোনালোকে ল'ব পিন্ধি চাব ভাল লাগিব এতিয়া আহিলোঁ মেকআপৰলৈকে মেকআপ এতিয়া মেকআপ নি দেখাম কি কি ললো Meesho পৰা মেকআপৰ এটো হাইলাইটাৰ ললো 202 ৰুপিছৰ হয় হাইলাইটাৰটো এনে কিনিলে অলপ বেছি পৰিব কিন্তু Meesho 202 ৰুপিছতে দিছে আপোনালোকে ল'ব পাৰে এটো হাইলাইটাৰ বেছিকৈ লাগে ফাংচনত গ'লে মেৰিজ পাৰ্টি হওক ফাংচন হওক যিকোনো ওলাই গ'লে লাগে আজিকালি হাইলাইটাৰো লাগে মেকআপৰ বাবে ঘৰতে মেকআপ কৰিলে হাইলাইটাৰ দৰকাৰ হয় যিহেতু এনেকৈ ল'ব পাৰে এইটো 202 ৰুপিছত এতিয়া দিয়েছিলে এতিয়াও দি আছে চাগে আপোনালোকে চাই ল'ব 202 ৰুপিছৰ Meesho এইটো হাইলাইটাৰ দি আছে মই 202 ৰুপিছতে লৈছোঁ এতিয়া চাগে 202 ৰুপিছতে দি আছে বহুত কথা পাতিলোঁ আজি তেনেকৈ কথা বতৰা নাযায় আজি বহুত কথা পাতিলোঁ আপোনালোকৰ লগত ভাল লাগিল কমেণ্টত জনাব এনেকুৱা পালে আৰু এতিয়া মোলক ভিডিঅ'টো দেখাওঁ আৰু ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক ছাবস্ক্রাইব কৰি দিব যিহেতু চেনেলটো নতুন হয় গতিকে লাইক ছাবস্ক্রাইব কৰি দিব তেতিয়া অলপ চেনেলটো গ্ৰ' কৰিব ধন্যবাদ এই কাপোৰযোৰ দেখিছে এই কাপোৰযোৰ চাও এইযোৰ কাপোৰ দেখাত ধুনীয়া আজিকালি পিন্ধে পাৰ্টি ৱেৰ কাপোৰ পাৰ্টিত পিন্ধে এইবোৰ কাপোৰ এইযোৰ কাপোৰ বেছি প্ৰাইচ লোৱা নাই 386 লৈছে তেতিয়া একো অফাৰ নাছিল ন অফাৰ থাকিলে কমি গৈছে যায় অফাৰ থাকিলে আপোনাৰ 376 মান এতিয়া হৈ আছে বৰ্তমান চাগে মই চোৱামতে দুদিনমান আগত এতিয়া ইমান মানে আছে আপোনালোকে ল'ব পাৰিব এইযোৰ কাপোৰ পাৰ্টিত পিন্ধিলে খুব ধুনীয়া এইযোৰ কাপোৰ দেখিছে এইযোৰ কাপোৰ পাৰ্টিত পিন্ধে বাৰ্থডে পাৰ্টি মোৰ বাৰ্থডে পাৰ্টিত পিন্ধিবই আনিছোঁ বা কিবা পাৰ্টি থাকিলে পিন্ধিবই আনিছোঁ এইযোৰ কাপোৰ লৈছোঁ
আপনালোকেও লব পাৰে মিছত প্ৰাইচটো কমতে দি আছে প্ৰায় কাপোৰযোৰ ভাল ধুনীয়া দেখিব পিন্ধিলে খুব ধুনীয়া লাগে 386 লৈছে দাম তো এনে ডিস্কাউণ্ট থাকিলে আপোনালোকৰ কম হ'ব এতিয়া অলপ কমাই দিছে 376 দিছিলে চোৱাতে মই এতিয়া অলপমান কমাই দিছে চাগে আৰু ডিস্কাউণ্ট থাকিলে আৰু কম হ'ব ডিস্কাউণ্ট থাকিলে আৰু কমত পাব এইযোৰ কাপোৰ এতিয়া এইডাল চাব এইডাল নেকলেচ খুব ধুনীয়া মই লৈছোঁ 161 এতিয়া 157 দিছে এইডাল এইডাল কেনেকুৱা লাগিব পিন্ধিলে ধুনীয়া লাগিব শাড়ীৰ লগত পিন্ধি গ'লে পাৰ্টিত ধুনীয়া লাগিব যেতিয়া ৰিচেপশ্যন পাৰ্টিত শাড়ীৰ লগত পিন্ধি যোৱা যাব তেতিয়া জিলিকি থাকিব শাড়ীৰ লগত ৰিচেপশ্যন পাৰ্টিত পিন্ধি গ'লে ভাল লাগিব খুবেই ধুনীয়া লাগিব এডাল ল'ব পাৰে 161 মই লৈছোঁ এতিয়া অলপ প্ৰাইচটো কমিছে দুদিনমান আগতে চাওঁতে 157 হৈছে এতিয়া ল'ব পাৰে আপোনালোকেও শাড়ীৰ লগত ৱেডিং পাৰ্টিত গ'লে আজিকালি লাগে ধুনীয়া লাগিব ৱেডিং পাৰ্টিত গ'লে সেইডাল এইডাল চাওক ধুনীয়া লাগিছেনে এইডাল এইটো এনেকৈ লগাই ল'ব এনেকৈ এইডাল খুবেই ধুনীয়া ডায়মণ্ডৰ হয় আৰ্টিফিচিয়েল ডায়মণ্ড তথাপিও খুবেই ধুনীয়া আৰ্টিফিচিয়েল ডায়মণ্ড হ'লেও ভাল লাগে ৰেজ পাৰ্টি ৰাতি শাড়ীৰ লগত পিন্ধি গ'লেও ভাল লাগিব মেখেলা চাদৰৰ লগত পিন্ধিলেও ভাল লাগিব দুয়োটাৰ লগতে ভাল লাগিব আপোনালোকে যিটো পিন্ধে মোৰ কিন্তু এইডাল বহুত ভাল লাগিছে সেইকাৰণে মই লৈছোঁ 161 কমতো পাইছোঁ আৰু ভালো লাগিছে মোৰ 161 পাইছোঁ চাদৰ মেখেলাৰ লগত বা শাড়ীৰ লগত পিন্ধিব লাগিব এইডাল খুবেই ধুনীয়া মোৰ কিন্তু এইডাল বহুত ভাল লাগিছে সেইকাৰণে মই লৈছোঁ 161 কমতো পাইছোঁ আৰু ভালো লাগিছে মোৰ 161 পাইছোঁ চাদৰ মেখেলাৰ লগত বা শাড়ীৰ লগত পিন্ধিব লাগিব এইডাল খুবেই ধুনীয়া এইডাল চাওক ধুনীয়া লাগিছেনে এইডাল এইটো এনেকৈ লগাই ল'ব এনেকৈ এইডাল খুবেই ধুনীয়া ডায়মণ্ডৰ হয় আৰ্টিফিচিয়েল ডায়মণ্ড তথাপিও খুবেই ধুনীয়া আৰ্টিফিচিয়েল ডায়মণ্ড হ'লেও ভাল লাগে ৰেজ পাৰ্টিত ৰাতি শাড়ীৰ লগত পিন্ধি গ'লেও ভাল লাগিব মেখেলা চাদৰৰ লগত পিন্ধিলেও ভাল লাগিব দুয়োটাৰ লগতে ভাল লাগিব আপোনালোকে যিটো পিন্ধে মোৰ কিন্তু এইডাল বহুত ভাল লাগিছে সেইকাৰণে মই লৈছোঁ 161 কমতো পাইছোঁ আৰু ভালো লাগিছে মোৰ 161 পাইছোঁ চাদৰ মেখেলাৰ লগত বা শাড়ীৰ লগত পিন্ধিব লাগিব এইডাল খুবেই ধুনীয়া এইডাল চাব এইডাল হ'ল মেছৰ পৰা লৈছোঁ নেকলেচডাল খুবেই ধুনীয়া গ'ল্ডেন কালাৰ দেখিছে গ'ল্ডেন কালাৰ নেকলেচ হয় এইযোৰ এইডালো শাড়ীৰ লগত মেখেলা চাদৰৰ লগত পিন্ধিলে খুব ধুনীয়া লাগিব মোৰ ভাল লাগিছিল বাবে ল'লোঁ আপোনালোকেও ল'ব পাৰিব এতিয়াও আছে আৰু যিদিনাখন মই লৈছিলোঁ সেইদিনাখন ডিস্কাউণ্ট আছিলে 11 তাৰিখ আছিলে জানুৱাৰীৰ তেতিয়া ডিস্কাউণ্ট দিছিলে মেছই তেতিয়া লৈছিলোঁ এইডাল 182 পাইছোঁ এনেই দামটো ডিস্কাউণ্ট নাথাকিলে 199 হয়
কিন্তু মই ডিস্কাউণ্ট পাইছিলোঁ বাবে 182টা পালোঁ। আপোনালোকেও ল'ব পাৰে এডাল। এতিয়া আপোনালোকে প্ৰাইচটো চাই ল'ব কিমান লাগে, খুলি দেখাওঁ। এতিয়া এইডাল দেখিছে, এইডাল কেনেকুৱা লাগিছে? গল্ডেন কালাৰ হয়, গল্ডেন কালাৰৰ নেকলেছ মেছত দি আছে। মই মেছৰ পৰাই লৈছোঁ 182টোত। মই 11 জানুৱাৰীত লৈছিলোঁ 2022ত, তেতিয়া ডিস্কাউণ্ট দি আছিলে মেছৰ, তেতিয়া লৈছোঁ মই। এতিয়া ডিস্কাউণ্ট থাকিলে এতিয়াও কম হ'ব, আপোনালোকে ল'ব পাৰিব। ডিস্কাউণ্ট নহ'লে অলপমান বেছি পৰিব, 199 পৰিব। তথাপিও ল'ব মন থাকিলে ল'ব পাৰিব এডাল। এইডাল সৰস্বতী পূজাটো পিন্ধিব পাৰিম, আৰু লগতে মেৰিজ থাকিলেও মেৰিজ পাৰ্টিটো মই পিন্ধি যাম। দেখা পাব, আপোনালোকেও ল'ব পাৰে এডাল, খুবেই ধুনীয়া দেখিছে এডাল। ভাল লাগিছেনে? ভাল লাগিব, সকলোকে ভাল লাগিব এডাল পিন্ধিলে, কাৰণ ইমানেই ধুনীয়া এডাল দেখিব, কম প্ৰাইচত ইমান ধুনীয়া। 182টে পাইছোঁ ডিস্কাউণ্টত, কিন্তু 199 বা 200ৰ ভিতৰত এইডাল পাই যাব। বহুত ধুনীয়া এইডাল, পিন্ধিলে সকলোকে ভাল লাগিব। সৰস্বতী পূজাত পিন্ধিব পাৰে, মেৰেজ পাৰ্টিত পিন্ধিব পাৰে, চাদৰ মেখেলাৰ লগত পিন্ধিব পাৰে, শাড়ীৰ লগত পিন্ধিব পাৰে, চবৰে লগত পিন্ধিব পাৰে। দেখিছে এডাল, ভাল লাগিছেনে? ভাল লাগিব, সকলোকে ভাল লাগিব এডাল পিন্ধিলে, কাৰণ ইমানেই ধুনীয়া এডাল দেখিব, কম প্ৰাইচত ইমান ধুনীয়া। 182টে পাইছোঁ ডিস্কাউণ্টত, কিন্তু 199 বা 200ৰ ভিতৰত এইডাল পাই যাব। বহুত ধুনীয়া এডাল, পিন্ধিলে সকলোকে ভাল লাগিব। সৰস্বতী পূজাত পিন্ধিব পাৰে, মেৰেজ পাৰ্টিত পিন্ধিব পাৰে, চাদৰ মেখেলাৰ লগত পিন্ধিব পাৰে, শাড়ীৰ লগত পিন্ধিব পাৰে, চবৰে লগত পিন্ধিব পাৰে। হাইলাইটাৰ ইমান ধুনীয়া, হাইলাইটাৰটো এতিয়াতে ইমান ধুনীয়া লাগিছে, আৰু লগালে কিমান ধুনীয়া লাগিব, বহুত ধুনীয়া লাগিব এইটো লগালে। মই লগাইছোঁ দুদিনমান, খুবেই ধুনীয়া লাগিছে, আপোনালোকো খুব ভাল লাগিব। 200টোৰ হয় এইটো, আৰু পিছৰ হয়, মই 200টোত লৈছোঁ। মেছত কমতে দি আছে, এনে অনলাইন শ্বপিঙত অলপ দামবোৰ বেছি হয়, কিন্তু মেছত আপোনালোকৰ 200টোত দিছে, বহুত কমতে দিছে, ল'ব পাৰে এইটো, ভাল হয়। মই লগাইছোঁ, ধুনীয়া লাগিছে, আপোনালোকেও লগাব। আজিকালি ফাংচন হওক, মেৰেজ পাৰ্টি হওক, ৰিচেপশ্যন হওক, সকলোতে হাইলাইটাৰ লাগে, আৰু ঘৰত মেকআপ কৰিলে বিশেষকৈ এইটো লাগেই। আপোনালোকে ল'ব পাৰে এইটো, 200টোত কম প্ৰাইচতে দিছে, ল'ব। দেখাতে ইমান ধুনীয়া লগালে, আৰু দিছে ভাল লাগিব। আৰু বেগটোৰ কোৱালিটিটোও খুবেই ধুনীয়া, এইটো চাব, কোৱালিটিটো খুবেই ধুনীয়া, লেডাৰৰ বেগ, ধুনীয়া কোৱালিটি, ভাল। মই লৈছোঁ 280টোত, কোৱালিটি ইমান ধুনীয়া, আৰু দেখাতো ধুনীয়া, পুতলাটো আছে, মোৰ ভাল লাগিছে, পুতলাটো আছে, আৰু কোৱালিটিটোৱে ভাল লাগিছে বেগটো। আৰু বেগটোতো লাগে আজিকালি, পিঠিত বেগটো কঢ়িয়াবৰ কাৰণে, বিশেষকৈ গৰমৰ দিনত বেছিকৈ দৰকাৰ হয় পানী বটল চটল কঢ়িয়াবৰ বাবে। এতিয়া এই চেণ্ডেলযোৰ দেখিছে, এই চেণ্ডেলযোৰ মই লৈছোঁ 302 টকাত লৈছোঁ এইটো চেণ্ডেলযোৰ, খুবেই ধুনীয়া চেণ্ডেলযোৰ। আৰু ড্ৰেছৰ লগত পিন্ধিলে, পাৰ্টি ড্ৰেছৰ লগত পিন্ধিলে, তাৰপিছত শাড়ীৰ লগত পিন্ধিলে, মেখেলা চাদৰ লগত পিন্ধিলে, চবতে ভাল লাগিব। এইটো অলপমান হিল আছে, জাষ্ট অলপমান হিল আছে, এইখিনি লাগে হিল আজিলৈ, দৰকাৰ হয়। সকলোৰে লগত ভাল লাগিব, সকলো ড্ৰেছৰ লগত চেণ্ডেলযোৰ ভাল লাগিব, শাড়ী মেখেলা চাদৰ ড্ৰেছ জিন্সৰ লগতো ভাল লাগিব, ড্ৰেছৰ লগতো ভাল লাগিব, গ্ৰাউনৰ লগতো ভাল লাগিব, ব্লেক কালাৰৰ হয় যিহেতু, সকলো ড্ৰেছৰ লগত মিলি যাব কালাৰটো। এইটো 300টোত লৈছিলোঁ 302 টকাত, আপোনালোকেও ল'ব পাৰে,
3002 টকা লাগিতো মই ডিসকাউন্ট থাকুতে লৈছিলো যেতিয়া ডিসকাউন্ট আছিল হৈছিলে 11 জানুৱাৰীত লৈছো 2022 তে ডিসকাউন্ট আছিলে এতিয়া ডিসকাউন্ট লিখিছে এই যে 3002 টকা তৈছো ডিসকাউন্ট আছিলে 11 জানুৱাৰী 2022 এতিয়া ডিসকাউন্ট নাই সাগে তথাপি এতিয়া 314 আৰু 328 টকা দি আছে গতিকে লব পৰে আপোনালোকে গুটে ড্ৰেছৰ লগত শ্বুট কৰিব এটো ভাল লাগিব গ্ৰাউন সকলো ড্ৰেছৰ লগতে ভাল লাগিব জিনছৰ লগতো ভাল লাগিব এটো লব পাৰে চেণ্ডেলযোৰ এতিয়া 314 নহ'লে 328 টকাত দি আছে যিযোৰ ভাল লাগে এইযোৰ ল'ব পাৰে মেছত দি আছে গতিকে এইযোৰ ল'ব পাৰে কম প্ৰাইচতে পাব অলপমান হিল আছে বেছি হিল নাই অলপমান হিল আছে এইখিনি হিল লাগে আজিকালি এইখিনি হিল থাকিলে ভাল লাগে